সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ নিৰ্বাচন আয়োগৰ শুনানিৰ আজি হৈছে অন্তিমটো দিন আৰু অন্তিম দিনা নখন জিলাৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে ইয়াৰ ভিতৰত ধেমাজি তিনিচুকীয়া যোৰহাট চৰাইদেউ গোলাঘাট মাজুলী ডিব্ৰুগড় শিৱসাগৰ আৰু লক্ষীমপুৰ আছে নখন জিলাৰ মুঠ 275খন অভিযোগ পত্ৰ আছে পুৱা 9:30 বজাৰ পৰা গ্ৰহণ কৰিব শুনানি দিনৰ 1 বজাত সংবাদমেল সম্বোধন কৰিব নিৰ্বাচন আয়োগে আজি অন্তিমটো দিন গতিকে আজি অন্তিম দিনাৰ খবৰ আমাক জনাব আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আমাৰ সৈতে থাকিব আৰু লগতে আমি কৈ গৈছো যে ক'ৰ ক'ৰ পৰা আহিব মাজুলী ডিব্ৰুগড় শিৱসাগৰ লক্ষীমপুৰ এনেধৰণে মুঠ 9খন জিলাৰ মুঠ 275খন আবেদন গ্ৰহণ কৰিব বলেন আপুনি সাজু হৈ আছে আপোনাৰ ওচৰলৈ আহিছো আৰু আজি হৈছে তৃতীয়টো দিন গতিকে আপোনাৰ পৰা জানিম হয় পাপৰি আজি তৃতীয়টো তথা অন্তিম দিন আৰু অন্তিম দিনত নখন জিলাৰ ইতিমধ্যেই শুনানি গ্ৰহণ কৰাৰ কাৰণে বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান আহি উপস্থিত হৈছেহি আৰু একাধিক্ৰমে ইতিমধ্যেই নিৰ্বাচন আয়োগৰ যি শুনানি সেই শুনানিত অংশগ্ৰহণ কৰিবলৈ ভিতৰ ভাগত প্ৰৱেশ কৰাৰ দৃশ্যাংশ আমি দেখুৱাই আছো আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে 9:30 বজাৰ লগে লগে ঠিক এই মুহূৰ্তত শুনানি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু যোৱাকালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিলে বৰাক উপত্যকাৰ যিসকল বিভিন্ন দল সংগঠনৰ লোক আছে তেখেতসকলে অজৰাপত্তিসমূহ দাঙি ধৰিছিলে আৰু সেই সময়ত দেখিবলৈ পোৱা গৈছিলে যে প্ৰতিবাদৰ এক মুখৰ হৈ পৰিছিলে কিয়নো সমষ্টি কৰ্তন হৈছে আৰু সমষ্টি কৰ্তন তেখেতসকলে বিচৰা নাছিলে ঠিক একেদৰে আজিৰ দিনটোত যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে দুখন জিলাৰ বিশেষকৈ শিৱসাগৰ জিলা আৰু ডিব্ৰুগড় জিলা এই দুখন জিলাত দুটা সমষ্টি কৰ্তনক লৈ বিশেষকৈ বিভিন্ন ৰাজনৈতিক দল সংগঠন তৎপৰ হৈছিল বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছিল আৰু তাৰ পিছৰ আজি অজৰাপত্তিসমূহ দাখিল কৰিবলৈ এই দলৰ সংগঠনৰ নেতৃত্বসমূহ অহা পৰিলক্ষিত হৈছে গতিকে আমি জানিব বিচাৰিম যে তেখেতসকলে কোন কোন সমষ্টি বা কোন কোন নিৰ্দিষ্ট সমস্যা লৈ নিৰ্বাচন আয়োগৰ ওচৰলৈ আহিছে আপোনাৰ ওচৰলৈ আহিছো কোনে কোনে কোনটো সমষ্টিৰ ক্ষেত্ৰত আমি যোৰহাট সমষ্টিৰ পৰা আহিছোঁ একচুৱেলি যোৰহাট সমষ্টিটোৰ আমি যোৰহাটৰ একেবাৰে আমি দক্ষিণ দিশৰ সীমামূৰীয়া আছিলোঁ আমাৰ যোৰহাট সমষ্টি এটা বৃহত্তৰ দক্ষিণ দিশৰ সীমামূৰীয়া এলেকা জাপ মাৰি পেলাই মানে একেবাৰে নোহোৱা নোপোজাকৈ যোৰহাটৰ ইপাৰে থকা বিপৰীত দিশত থকা তিয়ক সমষ্টি অন্তৰ্ভুক্ত কৰিলে যাৰ কাৰণে নেকি এতিয়া যিখিনি সীমামূৰীয়া একেবাৰে গাঁৱৰ একেবাৰে সেইখিনি খেতিয়ক মানুহ একেবাৰে মানে একেবাৰে সাধাৰণ সৰ্বসাধাৰণ ৰাইজ তেওঁলোকে এতিয়ালৈকে বুজি পোৱা নাই এতিয়া খেতি বতৰ সকলো খেতিত ব্যস্ত কিন্তু ভৱিষ্যতে যে আমাৰ যোৰহাটৰ এই সীমামূৰীয়া মানুহখিনিক দক্ষিণ যোৰহাটৰ পৰা নি পেলাই যোৰহাটৰ মূল চহৰখনৰ ইপাৰে থকা বিপৰীত দিশত তিয়ক সমষ্টিত অন্তৰ্ভুক্ত কৰাৰ লগে লগে এই মানুহখিনি ৰাজনৈতিকভাৱে সম্পূৰ্ণ এটা ভৱিষ্যতটো অন্ধকাৰচন্ন হৈ পৰিছে অনিশ্চয়তাত গতি কৰিছে আমি ৰাজনৈতিকভাৱে যিখিনি সুৰক্ষা পাব লাগে আমি ৰাজনৈতিকভাৱে যিখিনি চৰকাৰৰ পৰা বা আমাৰ ৰাজনৈতিক জনপ্ৰতিনিধিৰ পৰা আমি এজন বিধায়কৰ পৰা যিখিনি আমি সা সুবিধা আগতে যিটো নিয়মত পাইছিলে এই গোটেই কথাখিনি কিন্তু এটা ভৱিষ্যতে এটা বৰ এটা বিপদৰ সন্মুখীন হ'ব যেন আমাৰ অনুভৱ হৈছে কাৰণ আমি গোটেই যিটো সেই দিশটোৱে তেখেতসকলে অভিযোগ দাখিল কৰিব গতিকে স্বাভাৱিকতে ক'ব পাৰি যে বিভিন্ন ব্যক্তিৰ অনুষ্ঠানৰ আচলতে এই ধৰণৰ ক্ষোভ আছে তেখেতসকলৰ অজৰ আপত্তি আছে আৰু সেইসমূহ তেখেতসকলে দাঙি ধৰিব বিচাৰিছে আপুনি নিশ্চয় কোনটো সমষ্টিৰ ক্ষেত্ৰত আগবঢ়াব ধৈৰ্যগৰ মই আমাৰ ৰাইজৰ দলৰ হৈ আহিছোঁ যোৱাকালি আমি ৰাইজৰ দলৰ হৈ বক্তব্য আগবঢ়ালোঁ আজি বিশেষকৈ শিৱসাগৰ সমষ্টি আৰু খাৰুৱা সমষ্টিৰ সন্দৰ্ভত আমাৰ ক'বলগীয়া আছে আৰু সেইকাৰণে আহিছোঁ নিশ্চয়কৈ আপোনাৰ ওচৰলৈ আহিছোঁ কোনটো কোনটো কথা আমি অসমীয়া যুৱ মঞ্চৰ পৰা আহিছোঁ যিহেতু আপোনালোকে জানে এই খচৰাখন হৈছে জাতিদোহী খচৰা এইটো কাৰণে জাতিদোহী খচৰা যে NIC কাম সম্পূৰ্ণ নোহোৱাকৈ এই খচৰাখন কি ভিত্তিত উলিয়ালে স্পষ্টভাৱে আমি ক'ব বিচাৰিছোঁ আৰু এই খচৰাখনত জনসংখ্যা পৰিমাণ থাকিব লাগিছিলে জনসংখ্যা পৰিমাণ নাই আপোনালোকে জানে এই যেতিয়া এই সমষ্টি পুনৰ নিৰ্ধাৰণ 76ত হৈছিলে তেতিয়া তাত পৰিমাণ আছিলে জনসংখ্যা পৰিমাণ আছিলে খচৰা কিন্তু আমি এতিয়া দেখিলোঁ অকল নাম আছে আৰু ভৌগোলিক চাৰিসীমা খেলি মেলি আছে আমি সেইকাৰণে এইটো মানি নলওঁ আৰু এইটো হৈছে হিন্দু বাঙালী সমষ্টি বৃদ্ধি কৰা খচৰা আৰু আজমলক সন্তুষ্ট কৰা খচৰা আমি সেইকাৰণে অসমীয়া যুৱ মঞ্চ এই ক্ষেত্ৰত মানি নলওঁ আৰু উজনি অসমৰ সমষ্টি যি সমষ্টি দুটা কটন কৰিছে এই কটনটো বাহাল ৰাখিবৰ বাবে আমি নিৰ্বাচন আয়োগক আজি দাবী জনাম যদি নিৰ্বাচন আয়োগে আমাৰ কথা মানি নলয় তেনেহ'লে আমি আন্দোলন পথ ল'বলৈ আমি বাধ্য হ'ম নিশ্চয়কৈ এয়া প্ৰতিক্ৰিয়া এই মুহূৰ্তত ব্যক্ত কৰিছে এইদৰে দল সংগঠনসমূহ আহিছে আৰু তেখেতসকলৰ এই মুহূৰ্তত ক্ষোভ আছে আৰু সেইসমূহ তেখেতসকলৰ অজৰ আপত্তিসমূহ আগবঢ়াব আৰু স্বাভাৱিকতে সকলোৱে আচলতে নিৰ্বাচনী খচৰা প্ৰকাশৰ 20 জুনৰ যিখন খচৰা প্ৰকাশ হৈছিলে সেই খচৰা প্ৰকাশৰ লগে লগে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে তেখেতসকলে বিশেষভাৱে আচলতে যদি চোৱা হয় তৎপৰ হৈ পৰি থকা উজনিৰ দুটাকৈ সমষ্টিৰ বিষয়ে বিশেষভাৱে চৰ্চা লাভ কৰিছিলে আৰু আজিও দেখিবলৈ পোৱা গৈছে যিকেইটা দল সংগঠন আহিছে তেখেতসকলে সেইসমূহ কথা এই মুহূৰ্তত স্পষ্ট কৰিছে যে এইখন যি খচৰা সেই খচৰা
খসড়াত এখন জাতি বিহু আখ্যা প্ৰদান কৰা হৈছে ৰাজবৰ কি ধৰণে চলে লোৱা হয় সব আজি যেতিয়া উজনি অসমৰ নখন জিলাক আজি পুনৰনিৰ্ধাৰণৰ শুনানি বাছি লোৱা হৈছে গতিকে স্বাভাৱিকতে উজনি অসমৰ পৰাই তেনে ধৰণৰ কথা বিভিন্ন দল সংগঠনে বা ৰাজনৈতিক দল বিজেপিৰ ফালৰ পৰা কালি কিছু কথা কৈছে বা অসম গণ পৰিষদৰ দাবীয়ে আছিল মূল দাবীটোৱে যে আমগুৰি সমষ্টি কোনো প্ৰকাৰে বিলুপ্ত হ'ব নালাগে ঠিক একেদৰে কৃষক মুক্তি সংগ্ৰাম সমিতি বা অন্যান্য যিসমূহ দল আছে সংগঠন আছে আছুকে ধৰি আছু সেই কথাটোৱে কৈ আছে যে আমগুৰি আৰু লাহোৱাল কোনো প্ৰকাৰে বিলুপ্ত হ'ব নোৱাৰে কে এম এছে কৈছে যে লাহোৱাল আৰু আমগুৰি কোনো প্ৰকাৰে বিলুপ্ত হ'ব নোৱাৰিব গতিকে এই কথাবোৰে মূলতঃ আজিৰ দিনটোত স্থান লাভ কৰিব যদিও বা বিভিন্ন সময়ত চৰকাৰী পক্ষৰ পৰা এটা কথা বিভিন্ন সময়ত জনাবলৈ চেষ্টা কৰিছে যে চিচিবৰ গাঁও বৃদ্ধি কৰা হ'ল ধেমাজিত যেনেধৰণে লখিমপুৰত ৰঙানদী বৃদ্ধি কৰা হ'ল তিনিচুকীয়াত মাকুম বৃদ্ধি কৰা হ'ল সেইখিনি কথাৰে যদিও সকলোকে শান্ত কৰিবলৈ চেষ্টা কৰিছে কিন্তু কোনো প্ৰকাৰে কোনো দল সংগঠন শান্ত হোৱা নাই উজনি অসমৰ প্ৰতিবাদ আমি ইতিমধ্যে দেখিছোঁ লাহোৱালত কেনেধৰণে প্ৰতিবাদ হৈছিল গতিকে আজিৰ দিনটো যথেষ্ট এই কথাবোৰক লৈ বিশেষকৈ শিৱসাগৰ জিলাৰ পৰা আমগুৰি বিলুপ্তি আৰু ডিব্ৰুগড় জিলাৰ পৰা লাহোৱাল বিলুপ্তিক লৈ অধিক সময় ইয়াত গোটেই শুনানি প্ৰক্ৰিয়াটোত চলিছে বৰাকত যি ধৰণৰ দুটা সমষ্টি কৰণক লৈ এটা প্ৰতিবাদ হৈছিলে ঠিক একেদৰে দেখিব পৰা যাব হয়তো আজিৰ দিনটো একেদৰে আচলতে লাহোৱাল আৰু আমগুৰি সমষ্টিক লৈ বিভিন্ন দল সংগঠনৰ ক্ষোভ থাকিব প্ৰতিক্ৰিয়া থাকিব আহিছোঁ কি ধৰণে আচলতে আপোনালোকে লৈছে আৰু কি জনাব আজি নিৰ্বাচন আয়োগ আচল কথাটো হৈছে চাওক আমি অসমৰ বিভিন্ন দল সংগঠনে এই সংক্ৰান্তত নিজৰ মতামত দাখিল কৰিলোঁ ইলেকশ্যন কমিশ্যন ইণ্ডিয়া আৰু অসম চৰকাৰৰ যি ইচ্ছা তাকে কৰিব ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে কা আন্দোলনৰ পিছত যেনেধৰণে এটা প্ৰতিনিধি দল আহিছিল আমাৰ মন্তব্য শুনিলে তাত কিন্তু কোনো ধৰণৰ কাৰেকশ্যন নকৰিলে গতিকে ডিলিমিটেশ্যনৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো আচলতে ইমান ততাতৈয়াকৈ কৰিবলগীয়া বিষয় তাতে নাছিল আমি পুনৰবাৰ কৈ আছোঁ যে ইয়াৰ পূৰ্বে যেতিয়া ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়া প্ৰায় 40 বছৰ পূৰ্বে হৈছিল তাতে কিন্তু তেওঁলোকে পপুলেশ্যনৰ যিটো সংখ্যা প্ৰতি সমষ্টি এগেইনষ্টত পপুলেশ্যনৰ সংখ্যাটো তাতে নিৰ্ধাৰণ কৰা হৈছিল কিন্তু এতিয়া যিখন ড্ৰাফ্ট দিছে সেই ড্ৰাফ্টখনৰ এগেইনষ্টত কিন্তু কোনো সমষ্টি এগেইনষ্টত আপুনি দেখিব পপুলেশ্যন নাই অৰ্থাৎ কিমান মানুহ আহিলে কিমান ভোটাৰ আছে এই গোটেই পৰিসংখ্যাটো ক্লিয়াৰ হৈ থকা নাই অৰ্থাৎ ড্ৰাফ্টখন কমপ্লিট নহয় ইনকমপ্লিট ইমান এইটো তাৎক্ষণিকভাৱে হয়তো কিবা ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে কিবা বিষয় আনফালে লৈ যাবৰ কাৰণে এইটো এটা কৰিছে আমি আশা কৰিছোঁ ইলেকশ্যন কমিশ্যনৰ যি প্ৰতিনিধি দল ইয়ালৈকে আহিছে তেওঁলোকে অসমৰ বিভিন্ন দল সংগঠন ৰাজনৈতিক দলৰ মতামতবিলাক লৈ কাৰেকশ্যন কৰি এখন উপযুক্ত ড্ৰাফ্ট কি কৰিব অসমবাসী উপহাৰ দিব সকলে অভিযোগ উত্থাপন কৰিছে বিজেপি আৰ এছ এছৰ মন্ত্ৰণাত এই খচৰা প্ৰস্তুত হৈছে শাসকীয় দল এইটো চান্স ল'বই এইটো এটা অভিযোগ বুলি ক'বলগীয়া নাই এইটো পোনপটীয়া কথা যে ইয়াত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সমগ্ৰ বিজেপি দলটো ইয়াত ইচ্ছা আছে যে তেওঁলোকে নিজৰ ইচ্ছা আৰু মানে চিন্তা ধাৰণাই এই গোটেই ডাবখন কৰিছে কিন্তু তেনেকৈ কৰিলে নহ'ব উজনি অসমত এতিয়া খিলঞ্জীয়া জনসাধাৰণৰ খিলঞ্জীয়া ৰাইজৰ ৰাজনৈতিক যিটো অধিকাৰ সেই অধিকাৰটোতে কি হৈছে এতিয়া ভয় শংকা আহি পৰিছে আজি উজনি অসমৰ ভালেখিনি সমষ্টিক লৈ ইয়াতে আলাপ আলোচনা কৰিবৰ কাৰণে আমাক মাতিছে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক আমি এইটো কথাও জনাবলৈ চেষ্টা কৰিম যে যিখিনি কথা কোৱা হয় লিখিতভাৱে ইতিমধ্যে অভিযোগসমূহ দিয়া হৈছে তাৰ উপৰি নতুন নতুন কথা দৈনিক আহি আছে গতিকে এই কথাবিলাকৰ ওপৰত কেৱল তেওঁলোকে আমাৰ কথাখিনি শুনি কাগজখিনি লৈ বিজেপি চৰকাৰে বা মুখ্যমন্ত্ৰীয়ে যি ধৰণে ক'ব এই কথাখিনিতে গুৰুত্ব নাৰাখি অসমৰ ৰাইজকো গুৰুত্ব দিব বুলি আজি আমি ইয়াৰ পৰা কি কৰিছোঁ আশা কৰিছোঁ আচলতে নিশ্চয়কৈ ধন্যবাদ জনাইছো আৰু এইদৰে আচলতে দল সংগঠনৰ খুব প্ৰতিক্ৰিয়া এই মুহূৰ্তত ব্যক্ত হৈছে আৰু তেখেতসকলে উল্লেখ কৰিছে যে আচলতে ধন্যবাদ জনাওঁ আপোনাক এই মুহূৰ্তত কাৰণ বিৰতিৰো আমাৰ সময় হৈছে সবিস্তাৰে আপুনি জনালে পৰৱৰ্তী বাতৰিত আমি পুনৰ আৰু অধিক খবৰ আপোনাৰ পৰা লাভ কৰিম ধন্যবাদ খবৰ আৰু আছে সময় পুনৰ এটি বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড উভতি আহিছো বিৰতিৰ পাছত মহানগৰীত প্ৰতি লিটাৰ গাখীৰৰ দাম বাঢ়িল 4 টকা আজিৰ পৰা প্ৰতি লিটাৰ গাখীৰৰ দাম হ'ব 64 টকা পূৰ্বে মহানগৰীত প্ৰতি লিটাৰ গাখীৰৰ মূল্য আছিল 60 টকা 4 টকাৰ 3.5 টকা লাভ কৰিব এতিয়া গোপালকে আৰু বাকী 50 পইচা লাভ কৰিব ব্যৱসায়ীসকলে সংবাদমেলত এই কথা জনালে বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়ী সন্থাই আজি কিছুদিনৰ পৰা যিহেতু এটা আলোচনাৰ মাধ্যমেৰে তেওঁলোক আগবাঢ়িছিল তেওঁলোকৰ এটাই কথা আছিলে যিহেতু গৰুক খোৱাবলৈ গৰুৰ দানাৰ মূল্য বৃদ্ধি পাইছে গতিকে প্ৰত্যেকটো সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে কিছু এই ক্ষেত্ৰত গৰু পোহাৰ ক্ষেত্ৰতো যথেষ্টখিনি সমস্যা আহিছে গতিকে গোটেইখিনিৰ ওপৰত তেওঁলোকে চালি জাৰি চাই গাখীৰৰ মূল্য বৃদ্ধি কৰাটো এটা সিদ্ধান্তলৈ আহিল আৰু এতিয়া 4 টকাকৈ বৃদ্ধি পালে আগতে 60 আছিল আৰু এতিয়া 64 হ'ল
আৰু এই 64 পৰা 3.5 টকা যেটো গোপালকসকলৰ বিয়া হ'ব আৰু 50 পইচা ব্যৱহাৰসকলে লাভ কৰিব এয়া হৈছে তেওঁলোকৰ সিদ্ধান্ত আমি আজি 20 তাৰিখৰ পৰা মানে মার্কেটত হচ্ছে জিবিলা হোটেলত আমি বিক্ৰী কৰো মানে আমি তাত 4.5 টকা মানে গোপালকৰ 3 টকা 50 পইচা ৰাখি 50 পইচা তাত প্লাছ কৰি 4.5 টকা বিক্ৰী কৰি ৰহাই চাপৰ মুখত আৰক্ষীৰ গুলীচালনা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় চাপৰ মুখৰ তিতাইমাৰী দলঙৰ সমীপত বৃহস্পতিবাৰে নিশাৰ ভাগত আৰক্ষীয়ে খেদি কৰায়ত্ব কৰে তিনি ড্ৰাগছ মাফিয়াক নগাঁৱৰ কামপুৰৰ পৰা ৰহাৰ অভিমুখে বাইকত বিশ্বাস চাবোনৰ বাকচত ব্ৰাউন চুগাৰ সৰবৰাহ কৰিছিল 5 ড্ৰাগছ মাফিয়াই পৰৱৰ্তী সময়ত কামপুৰ আৰক্ষী আৰু চাপৰ মুখ আৰক্ষী তৎপৰতাত আটক কৰা হয় তিনিটা ড্ৰাগছ সৰবৰাহকাৰীক আনহাতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুটা সৰবৰাহকাৰী ইপিনে ঘটনা সংঘটিত হোৱাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় নগাঁও জিলাৰ আৰক্ষী অধীক্ষক নবনীত মহন্ত তাত আমি তিনিজনী ব্যক্তি কাৰেক্ট কৰিছোঁ আৰু তেওঁলোকৰ পৰা আমি 20 চাবোন কেছত ছাছপেক্টে কণ্ট্ৰাবেণ্ড হিৰোইন জব্দ কৰিছোঁ আৰু তেওঁলোকক লৈ আমি পৰৱৰ্তী আমাৰ যিখিনি অপাৰেশ্যনখিনি চলি আছে তাৰপিছত আমি যিখিনি পাওঁ সেই পলিচি আপোনালোকে জনাওঁ কাৰণ ফায়াৰ কৰিবলগীয়া হৈছে যেতিয়া তেওঁলোকক কাৰেক্ট কৰাৰ সময়ত ওচৰৰ পাব্লিক আহি অলপ হুলস্থুল লগাইছিল আৰু ষ্টোন পেইণ্টিং হৈছিল সেই পৰিৱেশত একদম ফায়াৰ কৰিবলগীয়া হৈছে সেইখিনি মই এতিয়া ফোকাছ কৰি আছোঁ জোৰাবাটৰ হস্তিনাপুৰত পথ নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ পথ নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে বৈ যোৱা নলাৰ পৰা নিম্নমানৰ বালি উঠাই পথ নিৰ্মাণত ব্যৱহাৰৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ইয়াক লৈ ৰাইজ ক্ষোভিত হৈ পৰে জিলা পৰিষদৰ সদস্য দিলীপ কুমাৰ দাসৰ নেতৃত্বত এই অনিয়ম সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ বিৰুদ্ধে জোৰাবাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে স্থানীয় ৰাইজে আমাক ৰাস্তা ভাল ৰাস্তা লাগে যিটো ৰাস্তা বেছি দিনলৈ লাষ্টিং কৰক আৰু ইয়াত চাইছোঁ যে এটা ৰাস্তা লাষ্টিং হ'ব কাৰণে মেটেৰিয়েলবোৰ ভাল থাকিব লাগে আৰু আমি বহুত জেগাতে চাইছোঁ যে মেটেৰিয়েল বেয়া হোৱাৰ কাৰণে 6 মাহতো ৰাস্তাবোৰ ভাঙি পৰে আমাৰ গুৱাহাটী চিটিটো হৈ আছে এইবোৰ চবেই গম পায় এতিয়া আমি চাইছোঁ যে আমাৰ এইখিনি জেগাটো চেম হৈ আছে নলাৰ বালিবোৰ ইউজ কৰা হৈছে নলাৰ বালি যদি ইউজ কৰে তেতিয়াহ'লে ৰাস্তা বেছিদিন লাষ্টিং নকৰে আৰু মৰা গীতিবোৰো ইউজ কৰা গৈ আছে আমাক ৰাস্তা লাগে ইয়াত ফুই হাল্লা কৰিবলৈ কোনো নাই কোনে কি কৰি আছে কাম ভাল হ'লে হ'ল আমাক বেলেগ একো নালাগে আৰু ইমানে কথা আমি ক'ব বিচাৰিছোঁ আৰু ইমান কথা কওঁতে যিটো ঠিকাদাৰ হয় ৰহমান বুলি ৰহমানে মোক কৈছে তুমি গাঁৱৰ ল'ৰা নহয় বুলি ইয়াত গাঁৱৰ ল'ৰা হয় নহয় এইটোৰ দৰকাৰ নাই মোক কৈছে এইটো ৰাস্তা দি তুমি খোজ নাকাঢ়া তুমি নাহা আৰে মই আহোঁ নাহোঁ এইটো ডাঙৰ কথা নহয় ৰাইজেতো আহে কাঠৰ দলং অথবা পকী দলঙেৰে খোজ কঢ়াৰ খুব ইচ্ছা আছিল গহপুৰৰ এখন গাঁৱৰ ৰাইজৰ কিন্তু সেয়া হৈ নুঠিল গহপুৰ বৰহজা গাঁৱৰ ৰাইজে বাঁহৰ দলঙেৰে যাতায়াত কৰি ভাগৰি পৰিছে বৰজহা দাঁতকলা সংযোগী বৃহত্তৰ অঞ্চলৰ ৰাইজে বছৰ বছৰ ধৰি এখন পকী অথবা কাঠৰ দলং বিচাৰি ভাগৰি পৰিছে বছৰ বছৰ ধৰি যাতায়াতৰ সমস্যাত ভুগি আহিছে এই অঞ্চলটোলৈ কলা ফুকনৰ এক প্ৰতিবেদন গহপুৰৰ বৰজহাবাৰী আৰু দাঁতকলা সংযোগী এখন মাত্ৰ বাঁহৰ দলং যাক লৈ এতিয়া সমস্যাত পৰিছে কেইবাখনো গাঁৱৰ ৰাইজ সতীৰ্থই দেখাব একমাত্ৰ যাতায়াতৰ ভৰসা এখন বাঁহৰ দলং বিশেষকৈ নিশাৰ ভাগত যদি এই বাঁহৰ দলঙেৰে আপুনি আহে তেন্তে দুৰ্ঘটনা হোৱাটো খাটাং আৰু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈ আহিছে এই অঞ্চলত কিন্তু কোনো ধৰণৰ এখন পকী দলং অথবা কাঠৰ দলঙৰ ব্যৱস্থা আজি কপতি কৰা নাই স্কুলীয়া কণ কণ শিক্ষাৰ্থীসকল অহা যোৱা কৰিব লাগে ৰোগী অনা নিয়া কৰিব লাগে গাড়ী নোসোমায় গাড়ী কেনেকৈ যাব এই বাঁহৰ দলঙেৰে স্থানীয় ৰাইজ আছে কওকচোন কেনেকুৱা এই সমস্যা আপোনালোকৰ সমস্যাটো এৰে নক'ব এতিয়া ল'ৰা ছোৱালী পঢ়া শুনা এতিয়া দলংটো এনেকুৱা কেনেকুৱা জলজীৰ্ণ অৱস্থা এৰে ভালকৈ দলং বনাই দিয়া হ'লে আমাৰ
খেতিয়ক শ্ৰেণীৰ ৰাইজো গ'লেহেঁতেন। দুৰ্ঘটনাও হৈছে আগতে? নাই, দুৰ্ঘটনাটোতো সদায় হৈ থাকে, বাইক বাইক পৰি থাকে, এইয়া ফুটাত বাইক সোমাই যায়। আৰু এইটো বেমাৰ আজাৰ যদি হয় গাড়ীটো নোসোমায়? এম্বুলেঞ্চ নাহে ইয়াত, এম্বুলেঞ্চ নাহে ইয়াত, তাত ভাৰ পাতি নিব নিব লাগিব ভাৰ পাতি। হয়, স্থানীয় মহিলা আছে, আমি তেওঁলোকৰ পৰা জানিম। বাইদেউ, আপোনাৰ আচলতে এইটো কওকচোন, দেখিছোঁ এইখন বাঁহৰ দলং, আপোনালোক যথেষ্ট গাঁও আছে এইখনত, ইয়াত কেনেকৈ অহা যোৱা কৰে, কিমান সমস্যা হয় আপোনালোকৰ? আহ যোৱা কৰিবলৈতো এনেকুৱা হেৰি হৈ আছে, ৰাস্তাটো বনাম বনাম বুলি কৈ থাকে, কেতিয়া বনাব জানো, ইফালে দলঙো নাই, এতিয়া গাড়ী ঘূৰা কিজানি এই বেমাৰ আজাৰ হ'লেতো আমাৰ এম্বুলেঞ্চ আনিব লাগে, কেনেকৈ মাথাটো উঠাই আনিম নে কি কৰিম এতিয়া? ইয়াত পৰেও বিভিন্ন সময়ত নেকি? কেলে নপৰে, আকৌ মানুহটো ঘৰতে মৰি পেলাই এতিয়া নদী কাণত ল'ব লাগে চাগে, গাড়ী ঘূৰাটো একো নচলে, বাইকত বেমাৰী মানুহ কেনেকৈ উঠিব আৰু, পাৰিব জানো উঠিবলৈ? নোৱাৰে নহয়, তেতিয়া ব্যৱস্থাটো কৰিব লাগে। আগতে আমি গৈ পেলাই তাত কৈছো, হ'ব হ'ব মই বনাই দিম বুলি ক'লে, আজিলৈকে নবনালে, নবনালে কৈছিলে ৰাইজে, এওঁলোকে কৈছিলে, কিন্তু আজিলৈকে নবনালে, কিয়নো গহপুৰ মহকুমাটোত, গহপুৰ সমষ্টিটোত ৰাস্তা ঘাটৰ উন্নয়ন হৈছে বুলি কৈ থাকে, দলঙৰ উন্নয়ন হৈছে বুলি কয়, কাঠৰ দলং নাই বুলিয়ে কয়, কিন্তু এতিয়াও এনে বাঁহৰ দলঙৰ জৰিয়তে বহু গাঁৱত কিন্তু এতিয়াও যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। এনেদৰে বিভিন্ন ঠাইত এতিয়াও কিন্তু এনেদৰে বাঁহৰ দলংসমূহ আছে, যাৰ জৰিয়তে কিন্তু এইসকল লোকে যাতায়াত কৰি থাকিবলগীয়া হয়, বহু সমস্যা ভোগ কৰি। চৰকাৰক তেওঁলোকে দৃষ্টিগোচৰ কৰিছে যাতে অতি সোনকালে ইয়াত কাঠৰে হওক অথবা এখন পকীৰ দলং ইয়াত দি যাতায়াতৰ বাবে ৰাইজক যাতে তামাৰ হাতৰ থাৰ্মকলৰ ভুৰেৰে মৰণত হৰণ দি যাতায়াত কৰিছে জনতাই। হাতীধুৰাৰ পৰা শগুনচোৰা হৈ পশ্চিমবংগলৈ যোৱা ব্যস্ততাপূৰ্ণ পথ অতিক্ৰম কৰিবৰ বাবে সৰ্বসাধাৰণে গ্ৰহণ কৰিব লগা হয় এই পন্থা। খৰস্ৰোতা গংগাধৰ নদীয়ে সৃষ্টি কৰা ফুটিয়ে শগুনচোৰাত পথছোৱা ছিঙি নিয়াৰ কেইবাবছৰ হোৱাৰ পাছতো এইদৰে বিপদসংকুলভাৱে যাতায়াত চলাই আছে ৰাইজে। নিতৌ থাৰ্মকলৰ ভুৰেৰে 10-15খন গাঁৱৰ ৰাইজে কৰিবলগীয়া হয় যাতায়াত। হাতীদুৰাৰ পৰা পশ্চিমবংগ যাওঁ, এইটো মূল পথ হয়, আৰু ইয়াৰ কাৰণে এইটো দাঁতেৰে প্ৰায় 12-13খন গাঁও আছে, এই গাঁৱটোৱে মানে মানুহৰ পৰা ইয়াৰ আপডান কৰে, আৰু কিজন কয় এই বানৰ কাৰণে মানে কিবাৰ লোকবিলাকৰ মানে স্কুল কলেজ যোৱাৰ অসুবিধা হৈছে, আৰু ব্যৱসায় বাণিজ্যৰ বিভিন্ন ক্ষেত্ৰত অসুবিধা হৈছে, যদি কিবা অঘটন ঘটে বা বেমাৰী হস্পিটেল নিবলৈ বহু অসুবিধা হৈছে। আপোনালোকে দেখি আছে বৰ্তমান পাৰা পৰাৰ কাৰণে এইটো থাৰ্মকলে কিবা ভুল বনাইছে, কিন্তু এইটো মানে ছেফটি নহয়, কিবা কাৰণে কেতিয়াবা দুৰ্ঘটনা হ'ব পাৰে, গতিকে মই এইকেইজনক আমাৰ ধুবুৰী প্ৰশাসনক অনুৰোধ জনাব বিচাৰিছোঁ। মানে বিধি আৰু সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ প্ৰতিক্ৰিয়া দুৰ্গা দাস বড়োৰ। এই সমষ্টি পুনৰ নিৰ্ধাৰণে বি টি চি চুক্তি উলংঘা কৰাৰ অভিযোগ, সমষ্টি পুনৰ নিৰ্ধাৰণে সংবিধান উলংঘা কৰাৰ অভিযোগ, বি টি আৰৰ চাৰি সীমাৰ ভিতৰত সমষ্টি নিৰ্ধাৰণ কৰাৰ দাবী, কিন্তু দৰং লোকসভা সমষ্টিটো বি টি আৰৰ ছয়টা সমষ্টিৰ সংযোগ কৰা হৈছে, এয়া সংবিধান বিৰোধী বুলি অভিযোগ উত্থাপন কৰিছে বি পি এফৰ নেতা দুৰ্গা দাস বড়োৱে। দৰং বা অন্যান্য যি চিটেই কৰে আমাৰ আপত্তি নাই বি পি এফৰ, কিন্তু বি টি চিৰ বাহিৰৰ ছিটৰ সৈতে আমাৰ ছয়টা এম এল এ ছিট লগাই দিয়াটো সংবিধান বিৰোধী, আৰু ইলেকশ্যন কমিশ্যনে এইটোত হস্তক্ষেপ কৰিব লাগে বুলি কৈছোঁ। ডিলিমিটেশ্যনৰ পিছত যদি দৰং নামৰ ছিটটোত বি টি চিৰ ছয়টা এম এল এ ছিট লগ লগাই দিয়ে, যেনেধৰণে বিৰোধিতা কৰা দেখা গ'ল যোৱা দিনকেইটাত, সকলো ৰাজনৈতিক অৰাজনৈতিক ছাত্ৰ সংগঠন বিৰোধিতা কৰিছে বি টি চিৰ বাহিৰৰ ছিট লৈ দৰং ছিট হ'ব নালাগে, তাৰ পৰা অনুমান কৰিব পাৰি যদি এনেকৈ জোৰকৈ ইলেকশ্যন কমিশ্যনে নীতি বহিৰ্ভূতভাৱে জাপি দিয়ে, তেতিয়াহ'লে এটা ভুল মেছেজ বি টি চিৰ বাকী ওচৰলৈ যাব, আৰু সেইটোৱে ভৱিষ্যতে এটা আন্দোলনৰ ৰূপ লৈ অন্যফালে গতি যাতে নকৰে, আমি ইলেকশ্যন কমিশ্যনক সেই কথাটো স্পষ্টভাৱে ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছো। নমস্কাৰ। কেৱল ষ্ট্ৰং নহয়।